অসম টুডে বাতৰিত গালৈল গৰকাপ্তানি বিভাগৰ মুৰাজাৰ সামৰালী পথ নিৰ্মাণৰ কাম আৰম্ভ। অসম টুডে বাতৰিত গালৈল হোজাই গৰকাপ্তানি বিভাগৰ জৰাজীৰ্ণ ৰোগ লোৱা হোজাই জিলাৰ মুৰাজাৰ সামৰালী গৰকাপ্তানি পথ মেৰামতিত গুৰুত্ব দিয়া নাছিল বিভাগে, ফলত জমৰ যন্ত্ৰণাত ভুগি আহিছিল অঞ্চলটোৰ সকলো শ্ৰেণীৰ লোকে। অৱশেষত বাধ্য হৈ যোৱা 14 ছেপ্টেম্বৰত খ খ ছাত্ৰ ছাত্ৰী আৰু ৰাইজে ৰাজপথৰ ওপৰত প্ৰতিবাদ সাব্যস্ত কৰিছিল। প্ৰতিবাদৰ বাতৰি সবিস্তাৰে প্ৰচাৰিত হৈছিল অসম টুডেত। আজি গড়কাপ্তানি বিভাগে পথ মেৰামতি আৰম্ভ কৰাত সচেতন নাগৰিকে সকলো পক্ষক ধন্যবাদ জ্ঞাপন কৰিছে। অসম টুডেক ধন্যবাদ জ্ঞাপন কৰিছে স্থানীয় জনতাই। স্থান অচদী বজাৰ আৰু মৰজাৰৰ যিটো সংযোগী মানে ৰাস্তা, এই ৰাস্তাটো বহুত দীৰ্ঘদিনীয়া মানে সমস্যা। এই সমস্যাটো সমাধানৰ কাৰণে যোৱা কেইদিনমান আগতে ইয়াৰ মানে এই অঞ্চলৰ মুৰব্বী, যুৱক, ছাত্ৰ, সাংবাদিক সকলোৱে মিলি পেলাই এটা মানে ঐক্যবদ্ধ আন্দোলন হৈছিল। আৰু এই আন্দোলনৰ ফলত বিশেষকৈ আসাম টুডেৰ মানে প্ৰচাৰৰ পিছত চৰকাৰৰ মানে গাটো লৰিল আৰু চৰকাৰে অতি সোনকালে এই ৰাস্তাটো মেৰামতিৰ মানে কাম আৰম্ভ কৰিছে। সেইকাৰণে আমি অসম চৰকাৰৰ গড়কাপ্তানি বিভাগক মানে ৰাজ্যৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। হোজাইৰ পৰা হেলাল আহমেদ, অসম টুডে।